ভালপোৱাৰ প্ৰথমটো পুৱা। শীতৰ নিয়ৰবোৰ দুবৰি বনত সৰি পৰাৰ শব্দত সাৰ পাই উঠিছিলোঁ। হয়তো তেতিয়া পুৱতি নিশাহে হৈছিল। আগনিশাৰ বাৰ্তালাপবোৰে মোক শুবলৈ দিয়া নাছিল দুভাগ নিশালৈ। স্বপ্নাতুৰ মনটোত তেতিয়া সপোনৰো কিন্তু অভাৱ হোৱা নাছিল। ভালপোৱাৰ প্ৰথমটো প্ৰহৰলৈ বাট চাই ৰৈছিলোঁ মই, হয়তো দেখাৰ তাৰণাত, নতুবা চুই চোৱাৰ বাসনাত। ৰ'দৰ প্ৰথম কিৰণে কঢ়িয়াই অনা উন্মাদনাৰ নিম্নমান তাপত নিজক এৰি দি চালোঁ। চঞ্চলতা, অস্থিৰতা আৰু নতুনকৈ ৰংসনা বুকুত বাজি উঠিছিল অনুৰাগৰ গান। আগনিশাৰ বাৰ্তালাপবোৰে মোক শুবলৈ দিয়া নাছিল দুভাগ নিশালৈ। সেই ৰাতিৰ পাছতে যেন ফাগুন আহিছিল ভালপোৱাৰ প্ৰথম পুৱালৈ, ভালপোৱাৰ প্ৰথম পুৱালৈ।